আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু তাতে থকা বেল আইকনটি ক্লিক কৰিব, লাইক কৰিব, কমেণ্ট মাৰিব, কমেণ্ট মাৰিব। আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। আমি কি গায়ক, আমি এত লব্ধ হম দেখুৱাম, কিন্তু এতিয়া গায়ক গায়কটো কলৈ গ'ল? গায়কটো আহিব অলপ পিছত, গায়কটো এতিয়া বাথৰুমত আছে, বাথৰুমৰ পৰা আহি আপোনালোকক লৈ আনিম। তেওঁক ধন্যবাদ। মই হিন্দী গানো গাওঁ, অসমীয়া গানো গাওঁ, সব গানে গাওঁ। বৰ্তমান কি গান গাওঁ মই নিজে নাজানো। বহুতো উদ্দেশ্য, বহুতো অনুভূতিৰ মাজত মই আজি বিভিন্ন ধৰণৰ ফাংচন হওক, অনুষ্ঠানত, যিকোনো অনুষ্ঠানত মই এতিয়া কাৰোবাৰ লাঠি ফুচা এইবোৰ চাব লগা হৈছে। কি গান গাওঁ মই নিজে নাজানো। আপুনি লাঠিবোৰ লাঠি গুচাইছে কাৰণ কি, আপুনি ক'ব নেকি? কাৰণ কি, মোৰ হাজাৰ লাগে গান গাই থাকোঁতে মই তাতে খোজ হৈ যায়, বেলেগে কমিটিৰ মানে পেলাব লাগে, তাৰ কাৰণে বহুতো সমস্যা হয়। আপুনি কি সতে কি আপুনি সোপা কিয় লগাই ডাক্তৰ হাড়ৰ ঘৰটো আপুনি যাব পাৰেতো, হাড়ৰ ঘৰত যাই আপুনি গুটি সোপা লগাব পাৰে, কিয় এটা বিশেষ ঔষধ থাকিবওতো পাৰে না? আপুনি কৈ যাওঁ মানে কি হ'ল, তাৰমানে একবাৰ গেলোঁ, তাৰমানে বিদেশত গেলোঁ, বিদেশত ডাক্তৰ এইবিলাক বহুত ডাঙৰ ডাঙৰ ডাক্তৰ নে, নাখালি এই পানী গিলে যেতিয়া খল খল কৰে সেই তাৰমানে জাপ পাবা ধৰে, তাৰমানে আমি পানীটো তাৰমানে এৰি দিব লাগে। কিছুমান পাতল পায়খানা হয়, কিছুমান ঘন পায়খানা হয়। তাৰমানে যেতিয়া মই বিদেশত গৈছিলো, তেতিয়া তাৰমানে গাড়ী মটৰ নাছিল, খোজকাঢ়ি গৈছিলো, চাইকেল লৈ গৈছিল, চাইকেল লৈ মানে দুটা চকা নিছিলোঁ চাইকেল লৈ, তাৰপিছত চকাকেইটাৰপিছত চাইকেলখনো ভাবিব মানে আৰু মানে বহুতে বহুত কথা কয়, এইবিলাক বাদ দিয়া। এতিয়া আপুনি গান কি গাব? গান গাব পাৰিব, এইটো মাইক নে? হয় এইটো মাইক দিয়ক, হয় এইটো অমাইক মাইক বাতা চেণ্ডেল বাতা হাৰি হাৰি সবা খালি, অ কিনো কথা কব লাগছি আমাকে কেই গালি, এহিয়াৰ মৰম লবা লাগছি কোনে কৱে হাৰি, নাজানোৱে আমি আকৌ কবা গেলি খৰি, সেই কথা কোনে আজিকালি কথা গিলা কেনেকুৱা হৈছি, বৰ কাহি শুনিলে লালা। বিৰতিৰ পিছত আমি অলপ খন্তেক বিৰতি লওঁ, বহুত ফূৰ্তি হ'ল দেই, ফূৰ্তি বহুত হ'ল, অলপ বিৰতি লওঁ, বিৰতি লোৱাৰ পিছত অলপ চাহ তাহ খাওঁ আমি, বিৰত আমি বিৰতি আকৌ আহিম উভতি। ধন্যবাদ। আপোনাৰ কিবা হৈছে নেকি? হয় মোৰ এতিয়া মানে ভাত বনাওঁ, ভাত বনাওঁতে মোৰ জুই নুঠে, জুই নুঠে। আপুনি এইটো ব্যৱহাৰ কৰক, আপুনি জুই উঠি যাব কোনো কাৰণে। কি কি
দাদা আপনার তেল তো কামত দিছে না? অ এই তেলটো বহুত কাম দিছে, এই তেলটো মোৰ লগে লগে মোৰ জুই উঠি গৈছে, এই তেলটো ব্যৱহাৰ কৰিবলৈ ইমান সহজ, এক মিনিটত জুই উঠি যায়। আমি বিৰতিৰ পিছত উভতি আহিছো, আমাৰ আৰু এজন আহি আছে, বিশিষ্ট ব্যক্তি দীপৰ গগৈ দাস আমাৰ আহিছে। এওঁ এতিয়া যাব, যাব আপুনি কিয় আহিছে আপুনি দেখা নিদিব, আৰু নতুন এজন আহি আছে দীপৰ গগৈ দাস, আমি এওঁক আমি থৈ আহিছো, ধন্যবাদ। আমাৰ লগত এতিয়া আহি পাইছে এজন বিশিষ্ট হেৰি ব্যক্তি, আপোনাৰ নামটো কি আছে? মোৰ নাম দীপৰ গগৈ, দীপৰ গগৈ দাস। আমি আপুনি মোক এটা বিধান দিব লাগিছিল, আমাৰ ফোন নম্বৰ আছে এজন বিশিষ্ট হেৰি, হেল্ল' হেল্ল' মোৰ মানে এটা পেটৰ বিষ, গেষ্ট্ৰিক, আলচাৰ সকলোখিনি হৈছে, আপুনি কিবা উপায় দিব পাৰিব নেকি? আপুনি কিবা উপায় দিব পাৰে মানে হেৰি কয় পেটৰ বিষ গেষ্ট্ৰিক হৈছে, আপুনি টোপনিৰ পৰা উঠি কিনে সূৰ্য নাচাব, এক নম্বৰতে আপুনি টোপনিৰ পৰা উঠি কিনে নিজৰ বিচনা নাচাব, মানে মহিলাটো টানা থাকিব পাৰে, মহিলাখন গুচি যাব আছে, মহান গুচি কিনে চাদক ফালে এনেকৈ এনেকৈ চাব, আপোনাৰ লগত কোনোবা আছে নেকি? যদি আৰু নাই আৰু তেনেহ'লে একবাৰ দাউৰিব ৰুমটোৰ ভিতৰতে, আৰু ৰুমটোৰ ভিতৰত দাউৰি কিনে আহিব, আপোনাৰ পেটৰ বিষ দেখিব, আপোনাৰ পেটৰ বিচাৰে ভাল পাইছে। আৰু এজন মহিলা আছে, আপুনি ভালো কৰিব কৈছে, হেল্ল' আপুনি ক'ৰ পৰা কৈছে? মই গোৱালপাৰাৰ পৰা কৈছোঁ। হয়, আপুনি এনে কি হেৰি হৈছে, বেমাৰ হৈছে? আপুনি ফাৰ্ষ্টে পানী এক গিলাচ ল'ব, তাতে এমুঠি চাউল ল'ব, চাউলেৰে গৰম কৰিব, এনেকৈ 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 লৰাই থাকিব, এনেকৈ লৰাই থাকিলে যেতিয়া আমাৰ চাউললৈ উপতি হ'ব, ভাতলৈ উপতি হ'ব, এই ভাতটো আপুনি খাই দিব, আপোনাৰ গেষ্ট্ৰিক ডাইৰেক্ট ওলাই যাব। আমি বহুত বিধা দিলে আপুনি, আমি এইখিনিতে সমাপ্ত কৰিম, সমাপ্ত কৰিলোঁ, আমি আকৌ কালিলৈ আমি লগ পাম। এতিয়া আছে আমাৰ বিশেষ আকৰ্ষণ এটা আছে, নিউজ। আপোনাৰ আছে নেকি? নাই, এইটো কলকে ব্যৱহাৰ কৰক, আপোনাৰ দাঁতৰ বিষ ভাল হৈ যাব। আপনার কি আছে?
বগাই নহওঁ দেখোন, পুৰা দেখোন পুৰা গা ধু, মই এনেকৈ গা ধু দেখোন, মই বগাই নহওঁ অ। মই দেখোন ভগৱানক দেখাই নাপাওঁ, ভগৱান আছেনে বাৰু? কালিতো শিৱ পূজা, আজি শিৱ চাওঁ নেকি? যদি সঁচাই শিৱ শিৱ আছে তেনেহ'লে মোৰ চকুৰ আগত আহিবই। বৎস, মই তোমাৰ ভগৱান। ভগৱান, আৰে ভগৱান মোক গেল, ভগৱান হাজির হয়েছো, মোক একটা আশীর্বাদ লাগে। তোমার কি লাগে কোয়াচন? ভগবান মোক যেন সকল ছোৱালীয়ে মোক ভালদরে মাতে, সকলে মোক যেন প্রপোজ করে, সেই বিচার তোমাক। আমার মাঝত এই বিখ্যাত গায়ক আই বৈছে এয়া রাইস সমন্বয় প্রতি। আপনি যে আমি গায়কটো চালো, গায়কটো কিন্তু খুব ভাল। আপনি গায়কটো একটু কথা জানো, গায়কটো নাম কি ছিলে? আর সুভাষ চন্দ্র বসু। সুভাষ চন্দ্র বসু ও হিন্দি হানাই হইছে। ওই কথা জি চ্যানেল জুবি কিন বেশি নাম তো চ্যানেল দিছিলে, চ্যানেল কিন বেশি নাম তো কেন? আপনি এই হয়ে গিয়ে বাবা, হই না হই চ্যানেল টু জি দিছিলে, চ্যানেল টু জি দিছিলে মি হানাই। ও মুকে হচ্ছে চ্যানেলে কি বেশি চ্যানেল টু নাম কি বেশি ডুকলো চ্যানেল নাকি? ও ডুকলো সে ও কম হেইটো হিমাংকৰ ভায়াক আছিল, হেইটোৰ নাম আছিল আব্দুল খালাম। আব্দুল খালাম এইটো আৰু ভাগ জুৰবা ভাই মানে দুখ সেইকাৰণে এনেকুৱা হৈছিল। হয় হয়, এতিয়া আমি হাচাপৰি যাব লাগিব আৰু সমাপ্ত কৰোঁ আমি এতিয়া।